নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আজি আকৌ বাৰীৰ মাজতে আছোঁ মই নাই বাৰী খেতিত আৰু অকণমান গুটি লগাওঁ বুলি আহিলোঁ আৰু এতিয়া গুটি লগাম আমি মানে ভেন্দি গুটি আমাৰ এইখিনি যিখিনি জলকীয়া জেগিচোন আপোনালোকে জলকীয়া গছ আমাৰ ইমান সুবিধাজনক নহ'ল সেইবাবে আমি ইয়াত এতিয়া ভেন্দি গুটি ৰুই দিম চোনখিনি ইয়াত এতিয়া আমি আধা কিলোমান গুটি তিয়াই লৈছোঁ সেইবোৰ ৰুই আহি আছে আৰু মই ফুলৰ পৰা নলাবোৰ মাৰি দিছোঁ আৰু আমাৰ এই ফেচবেনখিনিও এতিয়া হাল বাব হ'বগৈ আৰু সেইখিনি হাল চাল বাই মেলি আকৌ লগাব লাগিব আমাৰ ভেন্দি গুটি ধোমাথুম লগাৰ পিছত এনেকৈ গেছিত আমি এনেকৈ ভেন্দি লগাই দিম বুলি ভাবিছোঁ অকণমান আগতীয়াকৈ যিহেতুকে অলপ আগতীয়াকৈ ৰুলে বা লাগিলে পইচাকেইটা অলপ সৰহ সৰহকৈ পোৱা হ'ব সেইকাৰণে আৰু ধুমাধুম লগাই লৈছোঁ আৰু ভেন্দি গুটি পেলাই গৈছে নহয় এইফালে এতিয়া এনেকৈ নলা মি গৈ আছোঁ এতিয়া দি পেলাই ভেন্দি গুটি ৰুই আৰু ধুমাধুম ৰুই লওঁ গুৰু গছাই থাকোঁ মই ভেন্দি মানে গাইজামেহে এইফালৰ পৰা দৌৰি ৰুই এতিয়া আমি ইমানখিনি পাই গ'লোহি এতিয়া আমি মানে দহ লাইনমান ৰুই দিলোঁ আৰু আৰু অলপ বাকী আছে ৰুবলৈ আজি কিমানখিনি পাওঁ ৰুম নহ'লে অহাকালি লৈ আকৌ আহিম আমি ভেন্দি গুটি ৰুবলৈ মানে আৰু মোৰ এবাৰ এইটো খেতিয়ে লাজ হ'ব মানে এই ভেন্দি খেতিটো কৰিম আৰু মই কেৰেলা যাব লাগিব পইচা মানে সৰহকৈ অলপ গোটাই আনিব বুলি লাগিব বিৰাট পইচাটো অলপ কম পোৱা হৈছে খেতি সেইকাৰণে কেৰেলা গৈ কিনে ধুনীয়াকৈ পইচা কেইটামান ল'ম সৰহ কৰি কিনে আনিম আকৌ তিনি বছৰমান পিছত খেতি লাগিম আৰু মোৰ এয়া ভেন্দি খেতিয়ে লাজ হ'ব এতিয়া ৰুই আছে দেখিছে আপোনালোকে আৰু বেছি গুটি নাই ৰুবলৈ অলপ বাকী আছে যিহেতুকে আমি এক কিলো আনিছিলোঁ এক কিলো ভিতৰত আদি আধা কিলো তিয়াই কিনে আৰু আধা কিলো অহাকালিলৈ আকৌ তিয়াই মেলি গুটিকেইটা ৰুব লাগিব এতিয়া এইটো ছিজনৰ মানে বৰষুণ চৰষুণ কম হয় সেইকাৰণে গুটিবোৰ তিয়াই মেলি ৰুবলগীয়া হয় আৰু এক নিশা তিয়ালোঁ ছেকেণ্ড নিশা আৰু এতিয়া ভেন্দি গুটিখিনি আমি ৰুই আছোঁ আৰু অকণমান আমি তাত গৰম দৰৱ দি লৈছোঁ যিহেতুকে ঠাণ্ডাত এতিয়া গুটি নহ'লে নুফুটিব দৰৱ চৰব দি মেলি ধুনীয়াকৈ গুটিকেইটা তিয়াই থৈছোঁ সেইফালে আমাৰ ইয়াৰ মেম আছে ৰুই আছে কেনেকুৱা লাগিছে মেম হেৰি ভেন্দি গুটি ৰুই একদম আগতে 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 ৰুমা তুমি গোটেইখিনি ৰুওঁ ৰুই মেলি শেষ কৰিব লাগিব আৰু তাৰপিছত আকৌ পানী চানী দিয়া মেলা কাম সেইবোৰ কৰিব লাগিব গুটিকেইটা যিহেতুকে ফুটাবলৈ অকণমান কষ্ট হয় এই ঠাণ্ডা ছিজনত মানে প্ৰতি বছৰে মানে ভেন্দি খেতিটো অলপ আগতীয়াকৈ কৰা হয় আৰু আগতীয়াকৈ কৰিলে অলপ পইচাকেইটামানত পোৱা হয় যিহেতুকে অকণমান দামত বিকিব পাৰে ভাই এতিয়া জোতা অৰ্ডাৰ দিবৰ কাৰণে ইয়াত ফ্লিপকাৰ্টত লৈছে আৰু ইয়াৰ জোতা চাইজটো কিমান হয় বিছযোৰ বিছ না ঊনৈছশ ইয়াৰ এনে ভাই জোতা চাইজ ঊনৈছশ অৰ্ডাৰ দিব লৈছে আৰু ঘৰৰ পুৰণি জোতাযোৰ আনিলে দেখাব এতিয়া চাইজটো মানে জোতা চাইজৰ কথা নেজানে সেই বোলে আপোনালৈ কথা দিবৰ কাৰণে মোবাইল টিপি আছে এতিয়া কিয়ন সেই ঘি যেতিয়া এতিয়া চাৰ্জটো এতিয়া চাব নাজানে কিনে আনি দেখাইছে এইজনী পঞ্চাছ মানৰ হ'ল ভাই চাৰ্জটো পঞ্চাছ নম্বৰ হ'ল হয়নে হয় এই জোতাজনীনে চাৰ্জটো এতিয়া মিলাইছে ভাই এই ফ্লিপকাৰ্টত এতিয়া অৰ্ডাৰ দিবলৈ আহিছে এতিয়া অৰ্ডাৰ দিবৰ কাৰণে চল্লিছ হয় চল্লিছ চল্লিছ নম্বৰ হওক দেখা নাই ন হ'লে পিছত সেইযোৰ হ'বগৈ ক'ত হ'বগৈ বিছ নম্বৰলৈ ন নম্বৰযোৰ এয়ালৈ হয়হেযোৰ ভায়ো বিছ নম্বৰ জোতা লাগে এতিয়া সেইকাৰণে অৰ্ডাৰ দিবৰ কাৰণে আকৌ ভিতৰত বেলেগ এযোৰ জোতা আনিব গৈছে এইযোৰ দেখালে চেম্পুল সেইযোৰ কিমান আনি থাকিছ সেইযোৰ ন আছে তোৰ দিয়ে অকণমান ডাঙৰ লাগিব বিছ লাগিব নাইতো ইয়াই ন লাগে তোৰ বিছ নেলাগিব